Hello guys, welcome to my channel ritus vlog. বহুত দিন আপোনালোকৰ লগত কথা পাতিব পৰা নাই, ভিডিঅ' দিব পৰা নাই কাৰণ মোৰ ভিডিঅ' দিয়া মোবাইল আছিল, সেই মোবাইলটো বেয়া হৈ গৈছে। সেইকাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ। মোৰ কাৰণে মানে এটা নতুন মোবাইল অনা বহুত ডাঙৰ কথা, কাৰণ আমাৰ দৰে দুখীয়া মানুহৰ জানক বন্ধুসকল। কালি এটা মই মোবাইল আনিছোঁ। মোবাইলটো মই ভাবিলোঁ আপোনালোকক দেখুৱাওঁ, কাৰণ মোৰ যিহেতু আপোনালোকে সৰু পৰিয়ালৰ সদস্য হৈ গৈছে, এই ভাবিছোঁ আপোনালোকক দেখুৱাওঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, এইবুলি আহিছোঁ। তেনেহ'লে আহকচোন বন্ধুসকল, কি মানে মই মোবাইল আনিছোঁ সেই মোবাইলটো আপোনালোকক দেখুৱাওঁ। আপোনালোকে চাই থাকক ভিডিঅ'টো লাষ্টলৈকে। আৰু যোৱা ভিডিঅ'সমূহত যিসকলে মোক মানে ভিডিঅ' চাই উৎসাহিত কৰিছে, ছাবস্ক্ৰাইব কৰিছে, তেওঁলোকক ধন্যবাদ জনাইছোঁ। আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে মোবাইলটো হ'ল realme c11 2021 মডেল হয় এইটো। ইয়াৰ ভিতৰটো চাই লওঁ, ভিতৰটোত কি কি বস্তু আছে। ইয়াতে মানে মোবাইল কালাৰ হয় আপোনাৰ মোবাইলৰ মানে চিম ওলোৱা এইটো পিন হয়, মোবাইলৰ ওলাব পাৰি এইটো দি মোবাইলৰ পিন ওলোৱা পিন হয় এইটো। তাৰোপৰি এইটো হ'ল এডাপ্টাৰ, মানে চাৰ্জাৰ এডাপ্টাৰ। এইটো চাৰ্জাৰ এডাপ্টাৰ আছে এম্পিয়াৰ 12 ভল্টৰ, 5 ভল্টৰ 2 এম্পিয়াৰ এডাপ্টাৰ হয় এইটো। তাৰোপৰি এইটো হ'ল আপোনাৰ ডাটা কেবল। বন্ধুসকল আপোনালোকক ক্ষমা খুজিছোঁ, মানে যিহেতু মোৰ বেলেগ মোবাইল নাই, সেইটো মোবাইল দি ভিডিঅ' কৰিছোঁ, গতিকে সেই মোবাইলটো দেখুৱাব নোৱাৰিলোঁ। মোবাইলটোৰ কালাৰ হ'ল স্কাই কালাৰ, ধুনীয়া স্কাই কালাৰ, মানে ব্লু স্কাই কালাৰৰ এটা মোবাইল হয়। তেনেহ'লে বন্ধুসকল ভিডিঅ'টো লাষ্টলৈকে চাই দিব। বন্ধুসকল মোবাইলটোৰ বিষয়ে জনালোঁ বা কি কি সুবিধা আছে দেখুৱালোঁ। যিহেতু মানে মোৰ বেলেগ মোবাইল নাই, সেইটো মোবাইলেদি মই মানে ভিডিঅ' কৰি আছোঁ, মানে ব্লগ বনাই আছোঁ, গতিকে আপোনালোকক মোবাইলটো দেখুৱাব নোৱাৰিলোঁ, তাৰ কাৰণে মই ক্ষমা খুজিছোঁ। মানে মোবাইলটো স্কাই কালাৰ হয়, স্কাই ব্লু কালাৰ, দেখিবলৈ ধুনীয়া। এটা 4.5 ইঞ্চি মানে ডিছপ্লেৰ এটা মোবাইল হয়। গতিকে ভিডিঅ'টো লাষ্টলৈকে চাই থকাৰ কাৰণে বন্ধুসকল আপোনালোকক ধন্যবাদ জনাইছোঁ। আৰু মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ সৰু পৰিয়ালৰ আপোনালোকৰ সদস্য হ'ব, যাতে ভিডিঅ'বোৰ দিলে আপোনালোকে সোনকালে পায়, নটিফিকেশ্যন পায়, তাৰ কাৰণে আপোনালোকে বেল আইকনটো বজাই দিব। তেনেহ'লে আহক বন্ধুসকল, পৰৱৰ্তী ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ। জয় অসম, থেংক ইউ।